নমস্কাৰ বন্ধু বান্ধৱীসকল, এছ বি ব্লকৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু গাইজ, নতুন বৰ্ষৰ শুভেচ্ছা জনাইছিলোঁ। মৰ্ণিং মৰ্ণিং সকলো, এতিয়া হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ গাইজ। আমি মানে এতিয়া গাইজ আমাৰ ওচৰৰে এটা মন্দিৰলৈ যাব ওলাই আছোঁ। তো আমি ওলালোৱে, তো আমি গৈ আছোঁ, আপোনালোকে চাই থাকিব। তো গাইজ, এইটো পুৰণীয়া চক পাৰ হৈ আহিলোঁ, এইফালেও যাব পাৰি, ছয়বাৰী হৈহে দেৱৰ মন্দিৰ যায়। তো আমি এইফালেদি যাম, মানে এইফালেদি যাই বনগাঁও হৈ ফুটকিবাৰী হৈ আকৌ ছয়বাৰীত ওলাওঁ। তো বলক, তো গাইজ আহি পালোঁ আমি। আৰু গাইছে এইফালে চাওক, গাড়ী ফাঁচি গৈছে, মানে ৰাস্তা কেনেকুৱা, মানে ভাল ৰাস্তাও আছে এইফালে হৰিচিঙা হৈ, মানে এইফালে শ্বৰ্টকাট আৰু আমাৰ ফালৰ পৰা ইফালে অহা যোৱা হয়। তো এইফালে ৰাস্তা মানে এনেকুৱা বানপানী যে পাৰে, ৰাস্তাটো অলপ ভাঙি গৈছিল। তো এতিয়া এনেকৈ যাব লাগিব আৰু আমি। ধুনীয়া ধুনীয়া হৈ গৈছে, ভৰিবিলাক গোটেই ধুনীয়া লাগি গ'ল, আৰু এইফালে পিকনিক খাই আছে চাগে। তো গাইজ আমি আহি পাই গ'লোঁ মুৰাদেউৰ এইটো চাৰিআলিৰ পৰা এইফালে যাব লাগিব। আৰু আঙুলি দেখাব নাপায় একচুৱেলি গাইজ, এইটো মন্দিৰৰে পুখুৰী হয়, এইটো মন্দিৰৰ পুখুৰী। আৰু বহুত মানুহ আহিছে গাইজ, আজি এক তাৰিখৰ দিনা চব মন্দিৰ এটা আশীৰ্বাদ ল'ব। তো গাইজ আহি পালোঁ দেৱৰ মন্দিৰ, ইমান ধুনীয়া লাগিছে গাইজ। মুৰাদেউৰ দেৱালয় ইয়াত দেখা পাব, ধুনীয়া এটা গীত বনাইছে নতুনকৈ গাইজ। শুন জানো আমাৰ এই মুৰা দেৱালয়নো কেনেকৈ উৎপত্তি হ'ল? এই মন্দিৰৰ উৎপত্তি সম্পৰ্কে আমি দুই ধৰণে অতীতৰ পৰা জানি আহিছোঁ। সেয়া হৈছে, প্ৰথমটো হৈছে দক্ষৰাজা ছোৱালী বিনা নিমন্ত্ৰণে যজ্ঞস্থলীলৈ গৈ কিছুমান শিৱৰ ওপৰত কৰা কঠিন বাক্যত লজ্জিত হৈ নিজৰ দেহ যেতিয়া ত্যাগ কৰিছিল, সেই ত্যাগ কৰা দেহটোক শিৱে কান্ধলৈ দেশ বিদেশ ঘূৰি ফুৰা ফুৰাত অৱশেষত বিষ্ণু সুদৰ্শন চক্ৰৰে সতী দেহটো সংগীত কৰিছিল। আৰু সেই সতী দেহৰ অংশ যি ঠাইত যি কৰিছিল, সেই নামেই নামাকৰণ হ'ল একোখনকৈ এইটো আৰু সেই সতীৰ হেনো আমাৰ এই ঠাইত মূৰটো পৰিছিল। সেই মূৰটো পৰাৰ কাৰণেই এই দেৱালয়খনৰ উৎপত্তি হৈছে। কি ডাঙৰ গেধে গাইছ, কি কি সি প্লাষ্টাৰ কৰি এনেকুৱা কৰিছে নেকি বা হেৰিহাত চাওক, কি ডাঙৰ গেট এটা। আমি যেতিয়া উইংগছৰ আহিছিলোঁ, মই যেতিয়া ইয়াৰ আগৰবাৰ আহিছিলোঁ তেতিয়া দেখাই নাছিলোঁ, কিন্তু এতিয়া চাওকচোন গাইজ কি ধুনীয়া লগা হৈছে, একদম মানে এটা বেলেগ বেলেগ ফিল হয় মানে গেটটো দেখাৰ লগে লগে। কুণ্ড গাইজ ইয়াতে এনি টাইম ইয়াতে পানী আছে ভিতৰত, কিন্তু এতিয়া যাব দিয়া নাই ক'ভিডৰ কাৰণে, ক'ভিডত এতিয়াৰ পৰা ভিতৰত যাব দিয়া নাই। গাইজ এতিয়া আমাৰ সেৱা লোৱা হ'ল, আৰু এতিয়া আপোনালোকক অলপমান দেৱৰ মন্দিৰৰ ভিতৰৰ ভাগে অলপ দেখুৱাবলৈ চেষ্টা কৰিম। তো আশা ৰাখিছোঁ আপোনালোকে চাই আছে। মই আগত আহিছোঁ ন, তোমাৰ এইবাৰ আহি কেনেকুৱা লাগিছে? আজি হিৰো আজি নতুন বছৰটোত আজি প্ৰথম দিনটোত মন্দিৰত আহি কেনেকুৱা লাগিছে? ভাল লাগিছে নহয়, ইছ না প্ৰভু ইছ না। এইফালে আমি যে গাইছ এই ভিতৰত যে সোমাই গৈছিলোঁ, এটা গণেশ বাবা যে দেখিছিলোঁ সৰুকৈ, এইটো হ'ল এইটো আঙুলি দেখাব নাপায় এইটো এইফালৰ পৰা। এইবিলাক যে ইটা দেখিছে আপোনালোকে, সেইবিলাক বহুত বছৰৰ ইটা। আপোনালোকে পাৰ্টি কৰি আছে, আমিও পাৰ্টি কৰি আহিলোঁ মন্দিৰৰ পৰা, এতিয়া ঘৰলৈ গৈ আছোঁ।
তো আজি এটা বিশেষ স্পেশালো আছে গাইজ। আজি মানে আমাৰ ওল্ড ভার্সেস ইয়ং আমাৰ গাঁৱত খেলা আছে। তো আপোনালোকে খেলা এখন উপভোগ করবলে পাব, চাই থাকিব আজির ভিডিওটো গাইজ। একদম ধলক নমি আহিছে, লড়িছে বহুত। তো গাইজ আমি আহি পালো ঘর, ঘর আহি এতিয়া খেলা ফিল্ডলে নুমিছো আর তারপর গাইজ এইফালে চাও মানুহ দুখন এতিয়ালৈকে অহা নাই। আমার বিয়া হওয়া আর বিয়া নোহা খেলা আছিল আজি, মানে কি আর সেনাকে ভগাওয়া যাব আর, কিন্তু এতিয়ালৈ দেখুন ডাঙর কিটা দেখা দেখি নাই। আমার সরুকিটা আছে বারু, তারপর কেতিয়া আহে চাও, রখি চাও খেলা হয় না নয় বারু, আপনার দেখবাই আছো।